ফটোগ্রাফির জাদু, ম্যাজিক্যাল ফটোগ্রাফি। এনেকুৱা লাগিছে যেন কোনোবাই সূৰ্যটোক হাতেৰে ধৰি আছে। অ, এয়া কি? মানুহজনে দেখোন তাজমহলটো দাঙি ল'লে। এইটো কেনেকৈ হ'ব পাৰে? এইটো কিবা যাদু নেকি বাৰু? নহয় নহয়, এইটো কোনো যাদু নহয়, এইটো এটা ফটো তোলাৰ ধৰণ। এইদৰে তুমিও যাদুৰ ফটো তুলিব পাৰিবা। ইয়াৰ বাবে তোমাক মাত্ৰ এটা কেমেৰা থকা ফোনৰ প্ৰয়োজন হ'ব। আহা, এইটো তোমাৰ দুজন বন্ধুৰ লগত কৰি চাওঁ। প্ৰথমতে ওখ বন্ধুজনক পিছফালে আৰু চাপৰ বন্ধুজনক তোমাৰ কেমেৰাৰ ওচৰত থিয় কৰোৱা। এতিয়া তোমাৰ মোবাইল ফোনটো যিমান পাৰি তললৈ নিয়া। তুমি মোবাইলটো ওলোটাকৈ ঘূৰায়ো কেমেৰাটো মাটিৰ ওচৰলৈ লৈ যাব পাৰা। দুয়োজনৰে ভৰি এটা শাৰীত নপৰালৈকে তুমি কেমেৰা বা বন্ধু দুজনৰ মাজৰ দূৰত্ব মিলাব পাৰা। এতিয়া পিছফালৰ বন্ধুজনক ওপৰলৈ চাবলৈ আৰু সন্মুখৰ বন্ধুজনক তললৈ চাবলৈ কোৱা আৰু তোলা। চোৱা কেনেকুৱা লাগিছে। তেন্তে অপেক্ষা কিহৰ, তোমাৰ বন্ধু বান্ধৱীসকলক মাতা আৰু তেওঁলোকৰ সৈতে এনেদৰে ফটো তোলা। প্ৰথমবাৰতে ফটোখন ভাল নহ'বও পাৰে, কিন্তু চেষ্টা কৰি থাকিবা। এইদৰে তুমি তোমাৰ কেমেৰাত চন্দ্ৰটোকো আবদ্ধ কৰিব পাৰা, বা তোমাৰ গাঁৱৰ আটাইতকৈ ওখ অট্টালিকাটো হাতেৰে ধৰি ৰাখিব পাৰা। তেন্তে আহা, তোমাৰ ফোনটো লোৱা আৰু ফটো তোলা। তোমাৰ যাদুকৰী ফটোসমূহ প্ৰথম ক্ৰিয়েটিভিটি ক্লাবৰ জমা পৰ্টেলত জমা দি আমাৰ সৈতে শ্বেয়াৰ কৰা। ভুলতেও ছেলফি বা আন ফটো নিদিবা। শুভেচ্ছা জনালোঁ।